সকলোকে নমস্কাৰ আমি বৃহত্তৰ চিচুবঙা সমষ্টিবাসী ৰাইজক আঠ নং চিচিভঙা জিলা পৰিষদৰ অন্তৰ্গত পাঁচ পাঁচোটা পঞ্চায়তৰ আমি ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি ৰাইজৰ দলৰ হৈ আঠ নং চিচুবঙা জিলা পৰিষদৰ পৰা আমি জিলা পৰিষদৰ প্ৰাৰ্থী হিচাপে মনোনয়ন দাখিল কৰিছিলোঁ আৰু শেষত নিৰ্বাচন খেলিলোঁ নিৰ্বাচনত আমি সঠিক ৰূপে আমি অৱতীৰ্ণ হ'লোঁ বুলি বিশ্বাস ৰাখিছোঁ ৰাইজে আমাক অপুৰন্ত মৰম দিছে ৰাইজে যি ধৰণে আমাক সঁহাৰি দিছে আমি ভবা নাছিলোঁ যে ৰাইজে আমাক এইদৰে আপোন কৰি ল'ব ৰাইজে অফুৰন্ত মৰম দিছে কিন্তু আমি দেখিবলৈ পাইছোঁ যে কিছু ভোটকেন্দ্ৰত কিছু সন্দেহ থাকি গ'ল গতিকে ৰাইজে আমাক মৰম দিছে এই কথাটো আমি বিশ্বাস ৰাখিছোঁ তাৰপিছতো মনত বহু সন্দেহ থাকি গ'ল কিছু ভূতকেন্দ্ৰত হয়তো কিছুমান খেল হৈ গৈছে বা খেল কৰিবলৈ চেষ্টা কৰা হৈছে কাৰণ তাৰ প্ৰমাণ আমি নিজেই আমাৰ ঘৰৰ ওচৰৰ ভূতকেন্দ্ৰটোৱে আমি পাই গ'লো গতিকে বাকী ৰিজাল্ট কি হয় আমি নাজানো ভগৱানৰ ওপৰত আমি এৰিছোঁ কিন্তু ৰাইজে যে আমাক মৰম দিছে ৰাইজে যে আমাক আদৰি লৈছে এই কথাষাৰ আমি নিশ্চিত হৈছোঁ ৰাইজৰ ঘৰে ঘৰে আমাৰ কথা চৰ্চা হৈছে ৰাইজে কৈছে যে নতুন উঠি অহা এজন প্ৰজন্ম যুৱক নতুন ল'ৰা সদায় ৰাইজৰ বাবে মাত মাতি থাকে বৃহত্তৰ চিচি বঙা সমষ্টিটো হোৱাৰ ক্ষেত্ৰত যি আন্দোলন হৈছিল সেই আন্দোলনতো এই ল'ৰাজন আছিল চিচি বঙা অফিচ কাছাৰী লৈ যাব খোজা হৈছিল তাতো এই ল'ৰাজনে নেতৃত্ব লৈছিল গাইনদী মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত যি আন্দোলন হৈছিল প্ৰতিবাদ হৈছিল সেই ক্ষেত্ৰতো এই ল'ৰাজনে নেতৃত্ব লৈছিল শিঙিমাৰী দলং হকীকৰণৰ নামত যি আন্দোলন হৈছিল ঢেকীয়া ঘাটৰ দলং সকীকৰণৰ নামত যি আন্দোলন হৈছিল সেই ক্ষেত্ৰতো এই ল'ৰাজনে নেতৃত্ব লৈছিল গতিকে বিভিন্ন জাতীয় জীৱনৰ সমস্যাক লৈ জড়িত বা সমস্যাবোৰ উপস্থাপন কৰি থকা এজন যুৱক হিচাপে আমাক ৰাইজে মৰম দিছে আৰু ৰাইজে যিধৰণে মৰম দিছে তাক লৈ কিছু ক্ষেত্ৰত আমি বিজেপিক শংকিত হোৱা দেখিবলৈ পালোঁ গতিকে বিজেপি যে শংকিত হৈছে তাৰ প্ৰমাণ আমি যোৱাকালি পালোঁ আমাৰ বৃহত্তৰ চিচুঙাবাসী ৰাইজে বিষয়বোৰ অৱগত সকলো ৰাইজে আমাক ফোনৰ যোগেদি খবৰ লৈছে ৰাইজে কৈছে যে সাহস হেৰুৱাব নালাগে যুঁজাৰো যুৱক গতিকে যুঁজিব লাগিব বাকী ৰাইজলৈ এৰিলো ৰাইজে সিদ্ধান্ত লওক কাৰণ মই ভাবোঁ ৰাইজে আমাক আপোন কৰিছে ৰাইজে ভোট দিছে আমি এশ শতাংশ বিশ্বাসী যে আমি বিপুল ভোটত ৰাইজৰ আশীৰ্বাদত জয়ী হৈ আহিম আৰু ৰাইজৰ বাবে আমি কাম কৰিম যদি ভোটকেন্দ্ৰত যোৱাকালি কৰিবলৈ চেষ্টা কৰাৰ দৰে যদি অন্য ভোটকেন্দ্ৰত কৰিছে তেতিয়াহ'লে সেয়া আমি ভগৱানৰ ওপৰত এৰিছোঁ ভগৱানে নেদেখা আমি নেদেখাবোৰ ভগৱানে দেখি আছে কিন্তু সকলোকে আমি ধন্যবাদ জনাইছোঁ যে বৃহত্তৰ চিচি বঙাবাসী ৰাইজে আঠ নং চিচিবঙা জিলা পৰিষদ অন্তৰ্গত আমগুৰি চিচি বৰগাঁও বেতনী পাম চিপানী নীলসৰ ৰাইজক আমি ধন্যবাদ জনাইছোঁ যে ৰাইজে আমাক অফুৰন্ত মৰম দিলে শক্তি দিলে আমাক ভোট দিলে আৰু যাৰ বাবে আমি এশ শতাংশ বিশ্বাসী যে আমি আঠ নং চিচিভঙা জিলা পৰিষদৰ পৰা এবাৰ জয় হৈ আহিম আৰু আমি সকলো ভগৱন্তৰ ওপৰত এৰিছোঁ ৰাইজে আমাক ভোট দিছে এই কথাকে আমি বিশ্বাস কৰিছো আৰু সেইবাবেই বিজেপিয়ে একাংশই আমাক টাৰ্গেট কৰি আছে এতিয়াও আমি ভয় শংকাত আছো জীৱনৰ প্ৰতি ভাবুকি আহিছে বহুতক টাৰ্গেট কৰিছে বহুতক ফোন কৰি কৰি আমাৰ লগত ঘূৰা কাৰণে ভাবুকি দিছে আমাক বিভিন্ন ধৰণৰ ইটিগিং কৰিবলৈ চেষ্টা কৰিছিল কিন্তু ৰাইজে যিধৰণে বিজেপিয়ে যি অপশাসন চলাই আছে বিজেপিয়ে যি মানুহক ডমিনেট কৰি আছে ইয়াক মানুহে ভোটৰ জৰিয়তে যে প্ৰতিত্ব দিছে এই কথাকা তেখেতলোকৰ অৱগত হয়তো সেইবাবে তেখেতলোকে এতিয়া আমাক যি ধৰণে টাৰ্গেট কৰি লৈছে এই কথাখিনি এতিয়া ৰাইজৰ মুখে ৰাইজে কৈছে যে এইবাৰ আমি জিকি আহিম আৰু আমি সকলো ৰাইজক আমি হৃদয়ৰ নিভাজখনৰ পৰা ধন্যবাদ জনাইছোঁ আৰু প্ৰতিশ্ৰুতিবদ্ধ যদি আমি জিকি আহোঁ তেতিয়াহ'লে যেনেকৈ আগতে ৰাইজৰ দৰে কাম কৰি আছোঁ জিকি যোৱাৰ পিছতো আমি তেনেকৈ এজন সংগ্ৰামী হিচাপে ৰাইজৰ সমস্যাবোৰ বুজি পোৱা এজন যুৱক হিচাপে ৰাইজৰ কাম কৰি যাওঁ